অসম মৰক অসমীয়া মৰক অসম আৰু অসমীয়াক মাৰি কেন্দ্ৰই বিদ্যুৎ উৎপাদন কৰক অসমক মৰিখালি কৰি দেখে পোহৰৰ উৎসৱ পাতক অসমক মৃত্যুৰ মুখলৈ ঠেলি এইবাৰ নিৰ্মাণ হ'ব সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পতকৈও বৃহৎ প্ৰকল্প চৰকাৰে হাতত লৈছে দিবাং নদীৰ জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ কাম খবৰ অনুসৰি চলিত বৰ্ষতেই আৰম্ভ হ'ব দিবাং জলবিদ্যুৎ প্ৰকল্পৰ কাৰ্যসূচী অৰুণাচল প্ৰদেশৰ দিবাং ভেলী জিলাত নিৰ্মাণ হ'ব এই বৃহৎ জলবিদ্যুৎ প্ৰকল্প এন এইচ পি চিয়ে অহা 17 ছেপ্টেম্বৰত নিবিদা প্ৰক্ৰিয়া সমাপ্ত কৰাৰ দিন ধাৰ্য কৰা হৈছে ইয়াৰ পাছত অহা ডিচেম্বৰ মাহত এই প্ৰকল্পৰ কাম আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব কেন্দ্ৰীয় চৰকাৰে দেশৰ ভিতৰতে এই বৃহৎ প্ৰকল্পটোৰ বাবে ইতিমধ্যেই প্ৰাৰম্ভিক পৰ্যায়ত 1600 কোটি টকাৰ অনুমোদন জনাইছে 2880 মেগাৱাট শক্তিসম্পন্ন প্ৰকল্পটোৰ নিৰ্মাণ ব্যয় ধাৰ্য কৰা হৈছে 298,03,934 কোটি টকা 278 মিটাৰ উচ্চতাৰ এই বান্ধটোৰ নিৰ্মাণ কাৰ্য 9 বছৰৰ ভিতৰত সমাপ্ত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে উল্লেখযোগ্য যে দিবাং ভেলীত নিৰ্মাণ হ'বলগীয়া এই জলবিদ্যুৎ প্ৰকল্পটো নিৰ্মাণ হ'ব যথেষ্ট উচ্চতাত আনহাতে অৰুণাচল প্ৰদেশ এখন ভূমিকম্প প্ৰৱণ এলেকাৰ অন্তৰ্গত ৰাজ্য নতুনকৈ নিৰ্মাণ হ'বলগা এই প্ৰকল্পটোৰ দ্বাৰা নামনিত থকা অসম ভয়ানক বিপদৰ সন্মুখীন হোৱাৰ প্ৰবল সম্ভাৱনা আছে উল্লেখযোগ্য যে অৰুণাচল প্ৰদেশৰ বিভিন্ন দল সংগঠনে এই বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি আছে যদিও কেন্দ্ৰীয় চৰকাৰে ইয়াৰ প্ৰতি তিলমানো গুৰুত্ব দিয়া নাই অসমৰ বিভিন্ন দল সংগঠনো এতিয়ালৈকে এই বিষয়ত সজাগ হোৱা নাই নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰিবলৈ তৎপৰ হৈ ৰোৱা চৰকাৰে এই নতুন প্ৰকল্পটো নিশ্চিতভাৱে নিৰ্মাণ কৰিবলৈ দৃঢ়প্ৰতিজ্ঞ হ'ব কিন্তু অসমৰ কি হ'ব অসমীয়াৰ কি হ'ব অসম আৰু অসমীয়াৰ কথা এতিয়া কোনে ভাবিব